থালিখনত দালি ভাত নিমু আৰু এইটো হল এটা দেখিবলৈ পাইছে এটা হল বুটৰ চাটনি গাহৰিৰ কিয়ৰ লগত হয় গাহৰি আইটেম ওকে এটো গাহৰিৰ লগত আপোনাৰ আছে এটো কচু থুৰ আৰু নল টেঙা কচু থুৰ আৰু নল টেঙা আচ্ছা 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 মানে কচু গম পাইছো গম পাইছো আৰু এইটোত কি আছে কওক এটো গ্ৰেভি গাহৰি গ্ৰেভি মানে আলু বিলাহী আলু বিলাহী খাৰলি কলা বেহাৰে দি মানে কলা বেহাৰৰ চাটনি আৰু এফালে আছে তো কহুদি ড্ৰাই ফ্ৰাইৰ পৰা ষ্টাৰ্ট কৰো হেল্ল' এভৰিৱান, মই শুভ আৰু ৱেলকাম বেক টু মাই চেনেল। আকৌ এটা মজা আৰু ইণ্টাৰেষ্টিং ভিডিঅ'লৈকে আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি আপোনালোকে থাম্বনেইল আৰু টাইটেল দেখাবাই গমেই পাই গৈছে, আজি আছোঁ মিৰ্জা। গুৱাহাটীৰ পৰা 15 কিলোমিটাৰমান হ'ব, আপোনালোকে গমেই পায় মিৰ্জা একদম টাউনত এখন মজা ৰেষ্টুৰেণ্ট আছে। ইয়াতে চিকেন থালি আৰু পৰ্ক থালি ভাল বুলি শুনিছোঁ, লগতে অসমীয়া থলুৱা খাদ্যবিলাক আপোনালোকে পাই যাব, লগতে চাইনিজ লগতে ইণ্ডিয়ান ফুডো কিছুমান পাই যাব। তো মেইনলি ইয়াতে চিকেন থালি আৰু পৰ্ক থালিখন ফেমাছ হয়। তো দাদাই মাতিছিলে, আহি গ'লোঁ, মোৰ পিছফালে আছে। পোনপ্ৰথমে ইয়াৰ লোকেশ্যনটো এবাৰ মই আপোনালোকক দেখাই দিওঁ যে এইছোঁ মিৰ্জাৰ ফ্লেভাৰ্ছ। তো ইয়াৰে মজা মজা অসমীয়া থালি আপোনালোকে দেখিবলৈ পাব। এইখন হ'ল ফ্লেভাৰ্ছ, ফাৰ্ষ্ট ফ্ল'ৰত আছে আৰু এইখনৰ একজেক্ট লোকেশ্যনটো মই যদি আপোনালোকক দেখাই দিওঁ, এইটো মিৰ্জা একদম টাউনৰ মেইন একদম চকৰ যিটো বাছ ষ্টেণ্ড আছে, বাছ ষ্টেণ্ডৰ পিছফালে গুৱাহাটী অভিমুখে যোৱা যিটো বাছ ষ্টেণ্ড আছে, বাছ ষ্টেণ্ডৰ একদম পিছফালে আছে। তো আপোনালোকে আহিব পাৰিব ব'লক, এতিয়া ওপৰলৈকে যাওঁ আৰু। তো গাইজ, আপোনালোকক লোকেশ্যন চোকেশ্যন বঢ়িয়াকৈ কৈ দিলোঁ আৰু আজি বহুত বেছি গৰম, তাতে গাহৰি খাব লাগিব। এনেতো প্ৰব্লেম নাই হোৱা, তথাপিও গৰম যিহেতু যিহেতু বনোৱা আইটেমখিনি ষ্টক কৰাই আছে আৰু আপোনালোক দেখাইছোঁ আৰু এইখিনিতে কৈ দিওঁ, এইখন যিহেতু গাহৰিৰ কাৰণে ফেমাছ। তো এইটো কি আৰু দাদা, গাহৰিৰ কিয় লগত হয় গাহৰি আইটেম ওকে এইটো গাহৰিৰ লগত আপোনাৰ আছে এইটো কচু থুৰ আৰু নল টেঙা কচু থুৰ আৰু নল টেঙা আচ্ছা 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 মানে কচু গম পাইছোঁ গম পাইছোঁ কচু বস্তু থাকে তাৰ যিটো ওপৰত থুৰ এটা ওলাই আহে ন থুৰটোৰ লগত এইটো কচু থুৰ আৰু নল টেঙা বুলি কয়। তো গাইছ, এইটো দেখিবলৈ পাইছে গাহৰি উইথ কচু থুৰ আৰু নল টেঙা। তো মইতো এই ৰেচিপিটো আগতে খাই পোৱা নাই বাৰু। আৰু এইটোত কি আছে কওক, এইটো গ্ৰেভি গাহৰি গ্ৰেভি মানে আলু বিলাহী আলু বিলাহী এইটো এবাৰ লাৰি দিয়কচোন বঢ়িয়াকৈ। এইটো বস্তু বহুত মানে গ্ৰেভিটো বহুত ধুনীয়া লাগিছে। তো গাহৰি যিহেতু মেইন একেসকলৰ, তো গাহৰি টেষ্ট কৰিবলৈকে আহি গৈছোঁ। গৰমটো অলপ বেছি আছে বাৰু, মানে এইটো নৰ্মেল গাহৰি ন, এইফালে ঢেকীয়া ভাজি আছে নেকি, ঢেকীয়া ভাজি সৰু আলু ভাজি নেচেৰা আৰু এইফালে কওক, এইটো মাটি হেৰি মাটি মাহৰ লগত এইটো গাহৰি এইটো মাটি মাহৰ লগত মাটি মাহৰ লগত গাহৰি ন মাটি মাহৰ লগত এইটো মাটি মাহ বঢ়িয়া বঢ়িয়া আৰু কলা খাৰ আছে ইয়াত কলা খাৰ আছে ন কলৰ যিটো খাৰ কলা খাৰ কলা খাৰ আৰু এইফালে আছে চিকেন চিকেন নৰ্মেল চিকেন চিকেনটোতকৈ আমাৰ আৰু এইটো আছে কলডিল গাহৰি কলডিলৰ লগত গাহৰি। তো এইকেইটা গাহৰি আইটেম আছে লগতে এটা চিকেনৰ আইটেম আছে, বেছি আইটেম পোৱা নাযায়, চিম্পল কেইটামান গাহৰি আইটেম আৰু এনেকুৱা চিকেন পাই যাব। তো আপোনালোক দেখাই এতিয়া হ'ব পৰ্ক ড্ৰাই ফ্ৰাই আৰু ইয়াতে গাহৰি মাংস একদম বঢ়িয়া বঢ়িয়া পিচ, লগতে একদম কৰ্ণফ্লাৱাৰ ময়দা দিছে নেকি, ময়দা দিছে, লগতে জলাগুড়ি তলাগুড়ি পূৰা একদম যিখিনি বস্তু লাগে গোটেইখিনি দিছে আৰু বঢ়িয়াকৈ মেৰিনেট কৰি লৈছে আৰু এতিয়া ডাইৰেক্ট ভাজি চলি আছে। তো বঢ়িয়াকৈ কেপচিকাম বেল পেপাৰ বঢ়িয়াকৈ ৰেড বেল পেপাৰ বঢ়িয়াকৈ দিছে মজা। আৰু গছ এইখন হ'ল ইয়াৰে মেনু, দেখিবলৈ পাইছে ফ্লেভাৰ্ছ বেছি আইটেম ৰখা নাই। এছামিজ থালি যিটো চিম্পল ফেচ থালি হয় এইটো 80 ৰুপিজ, লগতে চিকেন থালি আছে, পৰ্ক থালি আছে আৰু ফিছ থালি আছে। প্ৰাইচটো আপোনালোকে চাই লওক আৰু আইটেম ভালেকেইটাও দিছে চিকেন, তো আপোনালোকে পৰ্কটো চুজ কৰিব পাৰে, কিন্তু পৰ্কৰ কোনটো ডিছ আপোনালোকে খাব বিচাৰে, লগতে চাইনিজ আইটেম কিছুমানো আছে মই আপোনালোকক কৈছিলোঁ। এতিয়া সময় হ'ল 2:30 আৰু আজি ৰবিবাৰ, সেইকাৰণে বহুত বেছি মানুহ, এনেকৈ খুলিব বেছি দিন হোৱা নাই, 2 weeks 3 weeksমান হৈ গৈছে, কিন্তু মানুহ বহুত বেছি মানে কি কম আৰু। দেখিবলৈ যে খানা সন্মুখত লাগি গৈছে আৰু কোৱান্টিটি দেখিবলৈ লৈছে মাংসৰ। চ' মই লৈছোঁ পৰ্ক থালি, মানে পৰ্কৰ যিমানকেইটা আইটেম আছে গোটেইকেইটা লৈ লৈছোঁ যিহেতু পৰ্কৰ বাবে ফেমাছ। তো আপোনালোক গোটেইখিনি দেখাই দিওঁ কি কি আছে। আৰু এই দালিৰ বাতিটো আৰু এইখন হ'ল ইয়াৰে ভেজ থালি, ভেজ থালিখনত দালি ভাত নিমু আৰু এইটো হ'ল এইটো দেখিবলৈ পাইছে এইটো হ'ল বুটৰ চাটনি। তো এইটো কৈছে বুটৰ চাটনি, এইটো খাব লাগিব ভাল লাগিব, লগতে আছে ঢেকীয়া ভজা, সৰু আলু আৰু নেচেৰা ভজা আৰু লগতে আছে এয়া দেখিবলৈ পাইছে চালাড আৰু আৰু এইফালে আছে খাৰলি। মোৰ আগৰ ভিডিঅ' তাত আপোনালোকে দেখিবলৈ পাইছিলে মই খৰালি খৰালি কৈছিলোঁ, তো তাৰ বাবে চৰি। খাৰলি কলা বেহাৰে দি মানে কলা বেহাৰৰ চাটনি আৰু এইফালে আছে তো কহুদি কাহুদি চৰি কাহুদি, তো এইটো ভুল হ'ব পাৰে ক্ষমা কৰিব, আৰু এইটো বগা বেহাৰ, অলপ টেঙেচীয়া বাঁহৰ গাছ আছে ইয়াতে। তো লগত লৈ লৈছোঁ পৰ্ক ড্ৰাই ফ্ৰাই, একদম কেপচিকাম পিঁয়াজ বঢ়িয়াকৈ ফ্ৰাই কৰিছে আৰু খাবলৈ বহুত বেছি ভাল লাগিছে, পিচগিলা দেখিবলৈ পাইছেনে কেনেকুৱা মজা পিচ।
তো বহুত বেছি এক্সাইটেড এটা খাবৰ কাৰণে আৰু এইফালে আছে সিম্পল ষ্টাইলত আলু বিলাহীৰে মই অসমীয়া ষ্টাইল বুলি কম অসমীয়া ষ্টাইলত গাহৰি মাংস ঘৰত বনোৱা টাইপ আৰু সেইকাৰণে অসমীয়া ষ্টাইল বুলি কওঁ আমি ঘৰত বনাই খালে এনেকৈ খাওঁ একদম চিম্পল ষ্টাইলত গাহৰি আৰু বহুত বহুত কোৱান্টিটি আছে ভাল লাগিছে বস্তুটো এইফালে আছে কলডিলৰ লগত গাহৰি কোৱান্টিটি দেখিবলৈ পাইছে কিমান ইয়াতে বিছ পিচমান আছে চাগে বহুত বেছি ভাল লাগিছে এইফালে আছে গাহৰি মাংস কচুৰ থুৰ আৰু নলটেঙাৰ লগত আপোনালোকক দেখাইছিলোঁৱে তো এইটো বস্তু ভাল লাগিছে মজা লাগিছে আৰু এইফালে আছে মাটিমাহৰ লগত গাহৰি মাংস তো দেখিবলৈ আছে মই ডকৰটো এতিয়া ভূতৰ চাটনি বুলি কৈছিলোঁ কিন্তু এতিয়া ভূতৰ আচাৰ বুলি কয় ইয়াতে ইয়াৰে বহুত বেছি স্পেচিয়েল হয় তো ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ ৰ'ব তো ভূতৰ আচাৰৰ পৰাই ষ্টাৰ্ট কৰোঁ ভাতৰ লগত খাব বহুত আমাৰ ইউনিক অলপ আৰু ইয়াৰে একটু স্পেচিয়েল বুলি কৈছে আপোনাৰ পৰ্ক ড্ৰাই ফ্ৰাইৰ পৰা ষ্টাৰ্ট কৰোঁ ধুনীয়া ধুনীয়া পিচাৰ পৰা গৰম হৈ আছে জল্দি জল্দি খাব লাগে ঠাণ্ডা হৈ গ'লে ভাল নালাগে এনেকুৱা বস্তু খাই পিচ দিলে চাওক মই মানে ড্ৰাই ফ্ৰাই টাইপ বস্তুবিলাক পৰ্ক ড্ৰাই ফ্ৰাই চিকেন ড্ৰাই ফ্ৰাই ভাজিখিনি খাই ভাল লাগে মানে মাংসটো ভাল লাগিছে বঢ়িয়াকৈ ফ্ৰাই হৈছে আৰু মচলা বিভিন্ন পৰা তো বেলেগেও ক'ব লগা নাই খাই ভাল লাগিছে আপোনালোকে ভাল পাব দালি ভাত আৰু এনেকুৱা একপ্লেট হ'লে হৈ যায় পিছকেইটা বঢ়িয়া আৰু পাৰ্ফেক্টলি ক'তো টান হৈ থকা নাই বঢ়িয়াকৈ সিজি গৈছে সেইটো আটাইতকৈ ইম্পৰ্টেণ্ট হয় গাহৰি আৰু ওপৰত বঢ়িয়া মচলা চচলাখিনি লাগিছে অকণমান অকণ জ্বলা মোৰ এতিয়া ভাত খাব মন গৈছে কিন্তু তাৰ আগত কল পচলা দিয়া মানে যিটো গাহৰিটো পূৰা ড্ৰাই লাগিছে মানে ভাল লাগিছে খাবলৈ তো দেখি ভাল লাগি আছে ইয়াৰ পৰা তো এইটো খাই দিওঁ অকণমান দুপিচমান দেন ভাতৰ লগত খাম আৰু কল পচলা দিয়া গাহৰি চলি কল দিল দিয়া কল ফুল মজা তো সঁচাকৈ গেছে বহুত বেছি ধুনীয়া লাগিছে মানে ইমান ধুনীয়াকৈ বনাইছে ন সঁচাকৈ ভাল লাগিছে দেখিবলৈ পাইছেনে এই বস্তুটো নিমখ পাতি মচলা পাতি একদম আল্টিমেট তো বাকীখিনিতো গাহৰি গ্ৰেভি আছে ভাতৰ লগতে খাই ভাল লাগিব তো তাৰ আগতে মইতো মানে খাৰলিটো খাই ভাল পাওঁ বহুত বেছি কাঢ়া হয় খাৰলিটো তো মজা লাগে আৰু এইটো যিটো কাহুদি সেইটো খাই চাওক অকণমান কাহুদি চৰি দেই নামটো যদি ভুল হৈছে আপোনালোকে শুদ্ধ কৰি দিব বগা তিলৰ পৰা বনোৱা তিলৰ পূৰা ডাইৰেক্ট ফ্লেভাৰ অকণমান খাই দিয়াৰ লগে লগে ভাত সৰু আলুৰ নেচেৰা ভাজি মোৰ বেষ্ট লাগে তাতে ঢেকীয়া ভাজিও আছে এনেকৈ কি লাগে আৰু চাৰে তিনিটা বাজিলে ৰাতিপুৱা একো খাই অহা নাছিলোঁ এতিয়াই শান্তি লাগিছে কিবা ভাতকেইটা সোমোৱাৰ লগে লগে ঢেকীয়া আলু ভাজি আৰু কি লাগে ফেষ্টালি কাউডি পুৰা নাকত লাগি যায় পুৰা বল নাক লাগি যায় এনেকুৱা ফ্লেভাৰ দুটাৰ চাৰটো খাব তো একদম চিম্পল ষ্টাইলৰ গাহৰিৰ পৰাই ষ্টাৰ্ট কৰোঁ গ্ৰেভিটো মোৰ খাব বহুত মিনিট মন আছে আলু বিলাহীৰ গ্ৰেভি বঢ়িয়া অকণমান লৈ লৈছোঁ বাকী ল'ম আৰু তো প্ৰথমতে গ্ৰেভিটো গ্ৰেভিৰে সৈতে ভাত বঢ়িয়া তো মই এইখিনিতে এটা কথা কওঁ গাহৰিৰ মানে কোৱালিটিটো ভাল মানে ধুনীয়াকৈ সিজি গৈছে তো মানে দাদাই কোৱা মতে এইটো অঞ্চলত ভাল গাহৰিৰ মাংসৰ থালি পোৱা জেগা নাই মানে তো আপোনালোকে যদি এইটো অঞ্চলত কেনেকুৱা থালি খাব বিচাৰে মিৰ্জা চাইড আহিলে কিন্তু মিৰ্জা চকতে আহিব পাৰিব চিকেনো পাই যাব কিন্তু গাহৰি মেইন তো চিম্পল ষ্টাইলৰ গাহৰি খালোঁ আৰু এইবাৰ হ'ল কচুৰ থুৰ আৰু নলটেঙাৰে গাহৰি আৰু এইটো খাবৰ বাবে মই এক্সাইটেড অকণমান টেঙা টাইপ লাগিব এইটো তো যিটো নলটেঙা ইউজ কৰিছে তো অকণমান অকণমান টেঙা ফ্লেভাৰটো আপোনালোকে পাই যাব আৰু মেইন কথাটো হ'ল কোনো ধৰণৰ মচলা ইউজ কৰা নাই
একদম সিম্পল হয় আপনি খাই ভাল পাই যাব মানে কোনো ধরনের মশলা ইউজ করে নাই জাস্ট আদা নহরু ইউজ করছে একদম সিম্পল ভাল লাগিছে মানে ফ্লেভারটো বঢ়িয়া লাগিছে তো সঁচাকৈ এইটোও খাই ভাল লাগিছে কচুৰ ঠুৰ আৰু নল টেঙাৰে আৰু এপিচ খাই দিওঁ তো এইবাৰ খাম মাটিমাহৰ লগত গাহৰি এইটো অকণমান খাই চাওক দিছে যিহেতু মাটিমাহ যিহেতু মই ইমান এটা ভাল নাপাওঁ তো ঠিক ঠাক ভাল লাগিছে আপোনালোকে যিসকলে ভাল পায় ভাল পাব খাই বেয়া লাগা নাই যিহেতু গাহৰি আছে কিন্তু মোৰ আটাইতকৈ ভাল লাগিছে যদি কওঁ মই ড্ৰাই ফ্ৰাইটোতো ড্ৰাই ফ্ৰাই মোৰ অসমীয়া ষ্টাইলৰ যিটো মানে চিম্পল ষ্টাইলৰ মানে আলু বিলাহী সেইটো আটাইতকৈ বেষ্ট লাগিছে আৰু কচু আৰু টেঙা যিটো নল টেঙা আছিল নেকি নামটো সেইটো বস্তু ভাল লাগিছে বাকী অকল পচলা দিয়াটো আছে মানে গোটেইকেইটা ভাল লাগিছে কিন্তু মোৰ যদি পাৰ্চনেলি ফেভৰেট বুলি ক'ব লাগে আজিৰ খোৱাৰ ভিতৰত সেইটো হ'ল আমাৰ চিম্পল ষ্টাইলৰ গাহৰি সেইটো বঢ়িয়া লাগিছে এটা মানে চিনাকি টেষ্ট এইটোও খাই ভাল লাগিছিলে মোৰ এনেই খাইছিলোঁ অলপ ভাতৰ লগত খাওঁ ইয়াতে বেছিভাগ কাঠ মাংস আছে কল পচলাৰ লগত বেছিভাগ নহয় গোটেইকেইটা কাঠ মাংসই ইয়াতে ফেটছ নাহে তো গাহৰি খাই আছিলোঁ চিকেনো একদম গৰম গৰম চিকেন হৈ গ'ল তো অকণমান ৰিভিউ কৰি দিওঁ আৰু দাদাই মানে দিলে বাকী এটা পুৰা ভাপ ওলাই আছে একদম চিকেনৰ জোল তো গাইজ আপোনালোকে বহুতে সুধি থাকে যিজনে কেমেৰাৰ পিছফালে থাকে তেখেতক দেখাব আৰু তেখেতৰ খাব মন যায় নে ভিডিঅ' বনাই থাকিলে একচুৱেলি আমি একেলগে মিলি মিলি খাওঁ আৰু মই অকণমান খোৱাৰ পিছত সি খাই বা সেনেকৈ মিলাই লওঁ তো কেনেকুৱা কৈ দিয়া মজা মজা মই বহুতে চাব খুজি থাকে সেইকাৰণে দেখাই দিলোঁ আজি বাৰু ভালকৈ সব বঢ়িয়াকৈ খোৱা লোৱা হৈ গ'ল একদম গাহৰি মাৰি দিলোঁ লগতে অকণমান চিকেনো খালোঁ আৰু আমাৰ লগত আছে এইফালে এইখনৰ অ'নাৰ দাদা হেমন্ত দা তো দাদা নমস্কাৰ নমস্কাৰ তো দাদা এইখনৰ বিষয়ে অকণমান কৈ দিয়ক এইখনৰ বিষয়ে প্ৰথম কথাটো হ'ল এখন আমি ফ্লেভাৰছ নামৰ নাম দি পেলাই আমাৰ এখন আৰম্ভ কৰিছোঁ একচুৱেলি আমি ফুডৰ লগত বহুত আগৰ পৰাই জড়িত হৈ আছোঁ অ'কে অ'কে আৰু কথা কামৰ লগত এইটো কাম আমি কিয় বাছিলোঁ কাৰণ আমি নিজেই মোৰ লগত আৰু এজন আছে চ' আমি নিজে বনাই ভাল পাওঁ বনাই ভাল পাওঁ খুৱাই ভাল পাওঁ ৰাইট আৰু খাই ভাল পাওঁ এতিয়া খাবৰ কাৰণে আমাৰ যিটো মুখৰ নিজৰ মুখৰ টেষ্ট এটা থাকে তো সেনেকৈ ভাবিছোঁ যে আমি নতুনকৈ আমি এই মিডিয়া এৰিয়াটোত এখন আৰম্ভ কৰিছোঁ আৰু এখন ৰেছপঞ্চ খুব ভাল আৰু আমি বেছিকেলি আমাৰ থলুৱা যিখিনি খাদ্য আমি অসমীয়া মানুহে এতিয়া হয়তো অসমীয়া থালি বুলি কোৱাৰ লগে লগে কেইটামান বস্তু আমাৰ বহুত ইম্পৰ্টেণ্ট যে আমি খাৰলি যিটো আপুনি কৈ আছে খাৰলি ৰাইট সৰিয়হৰ পৰা যিটো খাৰলি বনাই কাহুদি তাৰপিছত কাহুদি বনোৱা হয় কাহুদি হ'ল আপোনাৰ সেইটো খাৰলি বগা সৰিয়হেদি বনায় টেঙা ফ্লেভাৰ তাৰপিছত আলু পিটিকাটো বিভিন্ন ধৰণৰ আমাৰ কিছুমান আইটেম আছে আপোনালোকে এনে দেখালৈ গাহৰিৰ কাৰণে এখন পূৰা একদম গাহৰিৰ কাৰণে বেছিকেলি এখন আমি আপুনি যদি কয় গাহৰি যি মানে পৰ্ক লভাৰবিলাকৰ কাৰণে আজি আমাৰ আজিৰ ৰেটতে আমাৰ মোটামুটি আমাৰ চাৰিটামান আইটেম আছে গাহৰি চাইটেম মই নিজে খাইছোঁ আপোনালোকক দেখালোৱে তো গাহৰিৰ কাৰণে পূৰা ফেমাছ আপোনালোকে যদি মিৰ্জা আহে বা মিৰ্জা চাইড আহে আৰু যদি গাহৰি খাব বিচাৰে আপোনালোকে আহি যাব এইখনত একদম মজাকৈ গাহৰি এয়াৰপৰ্টৰ পৰা যদি সঁচাকৈ আপুনি বিজয়নগৰ এইটো এৰিয়ালৈকে যায় চাই গাহৰিৰ কিমান মানে ভাল হোটেল নাই মানে এয়াৰপৰ্টৰ পৰা বিজয়নগৰলৈকে গাহৰিৰ ভাল হোটেল মানে গাহৰি পোৱা ভাল হোটেল নাই বুলি কৈছিলে তাই তো আপোনালোকে এইফালে আহিলে এইখন খাব আপোনালোকক এখন দেখালোঁ মিৰ্জা চাইডৰ এখন ধুনীয়া ৰেষ্টুৰেণ্ট য'ত পৰ্কৰ বাবে বহুত বেছি ফেমাছ তো মইতো বহুত বেছি বঢ়িয়াকৈ খালোঁ আপোনালোকক দেখালোঁ বহুতকেইটা টাইপৰ গাহৰি খালোঁ এতিয়া মানে কি কমৰ পেটৰ দৰে জেগা নাই তো এ আছিল আজিৰ ভিডিঅ' আশা কৰোঁ আপোনাৰ ভিডিঅ' চাই ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি ফেচবুকত চাই আছে ফ'ল' কৰি দিব কমেণ্ট কৰি জনাই দিব কেনেকুৱা পাইছে যদি ইউটিউবত চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে চাবলৈ বিচাৰে প্লিজ এবাৰ কমেণ্ট কৰি জনাই দিব লগতে ক'ৰ ভিডিঅ' মই ভাবিছোঁ এতিয়া মই যিহেতু বেছিভাগ গুৱাহাটীতে ভিডিঅ' বনাই থাকোঁ তো বহুতে কৈ আছে যে গুৱাহাটীৰ পৰা অলপ বাহিৰত ওলাব লাগে ৰ'ব বহি লওঁ বঢ়িয়াকৈ তো বহুতে কমেণ্ট কৰে যে গুৱাহাটীৰ বাহিৰতো কিছুমান ভিডিঅ' বনাব লাগে কিন্তু কিছুমান বিশেষ অসুবিধাৰ কাৰণে মই এতিয়ালৈকে গুৱাহাটীৰ বাহিৰত সিমান এটা ভিডিঅ' বনাব পৰা নাছিলোঁ তো ভাবিছোঁ এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিম আপোনালোকে গুৱাহাটীৰ বাহিৰৰ য'তে নহওক অসমৰ যিকোনো জেগাতে কওক মই যাম যাই পেলাই ধুনীয়া ধুনীয়া খানাৰ ভিডিঅ' বনাম তো আপোনালোকে বিভিন্ন একদম ধুনীয়া ধুনীয়া খানাৰ প্লেচৰ নাম কমেণ্ট কৰি জনাই দিব ক'ত ক'ত তো নেক্সট ভিডিঅ'ত লগাম তেতিয়ালৈকে বাই বাই টেক কেয়াৰ লাভ অসম বাই